হেল্ল' ফ্ৰেণ্ড এন ছাপৰ্টৰ নতুন ভিডিঅ'ত মই বাবলৈ আপোনাক স্বাগত জনাইছোঁ আৰু আজিৰ এই টিউডত মই আপোনাক দেখুৱাম আপুনি কেনেকৈ এন আৰ চি কাৰেকশ্যনত আপোনাৰ এড্ৰেছটো চেঞ্জ কৰিব পাৰে ত' ফেণ্ড যদি আপোনাৰ এড্ৰেছটো বুলাই গৈছে আৰু আপুনি শুধনি কৰিব পৰা নাই তেতিয়াহ'লে আপুনি বিভিন্ন শাকে চাই থাকিব মই আপোনাক ষ্টেপ বাই ষ্টেপ দেখোঁ আপুনি কেনেকৈ এড্ৰেছটো চেঞ্জ কৰিব পাৰিব আৰু ফ্ৰেণ্ড যদি আপুনি এন আৰ চি কাৰেকশ্যনৰ বাবে ৰেজিষ্টাৰ কৰিব পৰা নাই বা আপুনি কাৰেকশ্যন কৰিব পৰা নাই তেতিয়াহ'লে আপুনি আই বটমত ক্লিক কৰি বিদ্যুৎটো চাই ল'ব মই সেইটো বিষয়ে দেখুৱাইছোঁ এন আৰ চি কাৰেকশ্যন কেনেকৈ ৰেজিষ্টাৰ কৰা হয় কেনেকৈ নাম চেঞ্জ কৰা হয় কেনেকৈ ফটো আপলোড কৰিব পৰা যায় মই সেইটো বিষয়ে দেখুৱাইছোঁ আৰু আজিৰ এই টিউবত মই আপোনাক দেখুৱাম আপুনি কেনেকৈ এড্ৰেছটো চেঞ্জ কৰিব ত' ফ্ৰেণ্ডছ আপুনি বিদ্যুৎ সকলোকে চাই থাকিব ত' ফ্ৰেণ্ডছ আপুনি বৰ্তমান নিট টু চেঞ্জত ক্লিক কৰি দিব নেট টু চেঞ্জত ক্লিক কৰাৰ পিছত এই পেজখন অপেন হ'ব ইয়াত আপুনি আপোনাৰ নাম ডেট অফ বাৰ্থ ফটো ফাদাৰ্ছ নেম মাদাৰ্ছ নেম এইবিলাক চেক কৰি ল'ব আৰু যদি কিবা কাৰেকশ্যন কৰিব লগা আছে আপুনি কাৰেকশ্যন কৰি দিব ফটো আপলোড কৰি দিব আৰু যদি আপুনি নোৱাৰে তেতিয়াহ'লে আপুনি ভিডিঅ' ডেছক্ৰিপশ্যন এটা লিংক পাই যাব সেইটো লিংকটোত ক্লিক কৰি আপুনি ভিডিঅ' আৰু এটা চাই ল'ব মাৰ এটা ভিডিঅ' বনাইছোঁ কেনেকৈ কাৰেকশ্যন কৰিব লাগে এতিয়া মই আপোনাক দেখুৱাইছোঁ আপুনি কেনেকৈ এড্ৰেছটো চেঞ্জ কৰিব আৰু আপুনি এক্সোৱেল প্ৰেজে এট্ৰেছত ক্লিক কৰি দিব ইয়াত টিকচিন লগাই দিব আৰু আপুনি প্ৰথমে আপোনাৰ গন নাম্বাৰটো ইণ্টাৰ কৰিব যদি গড় নাম্বাৰ এ বি থাকে তেতিয়াহ'লে আপুনি এ বি এইটো এণ্টাৰ কৰিব ক খ গড় নাম্বাৰ নিশ্চয় তাকে এতিয়া মই বি টাইপ কৰি আছোঁ অলপ সময় ৱাইট কৰিব লাগিব আপোনাক ষ্টেপ বাই ষ্টেপ দেখুৱাই আছোঁ হয় ইয়াৰ ফ্ৰেণ্ডছ আপুনি তলত চাওক দিয়া আছে আপোনাৰ লোকেলিটি ইয়াত আপুনি আপোনাৰ পোষ্ট অফিচ নাম দিব পাৰে মই এতিয়া মোৰ পোষ্ট অফিচ নামটো ইণ্টাৰ কৰি আছোঁ হয় ইয়াৰ তলত দিয়া চিলেক্ট কাউণ্টি আপুনি কাউণ্টীত ক্লিক কৰিব আৰু কাউণ্টিটো আপুনি ইণ্ডিয়া চিলেক্ট কৰি দিব তলত দিয়া আছে ষ্টেট আপুনি ষ্টেট চিলেক্ট কৰিব মই আছাম চিলেক্ট কৰি দিছোঁ ইয়াত যদি আছে ডিষ্ট্ৰিক্ট আপুনি আপোনাৰ ডিষ্ট্ৰিকটো দিব মই মোৰ ডিষ্ট্ৰিক্টটো চিলেক্ট কৰি দিছোঁ ইয়াৰ পিছত যদি আছে চাৰ্কুল আপুনি আপোনাৰ চাৰ্কুলটো চিলেক্ট কৰি দিব মই মোৰ চাৰ্ক'ডটো চিলেক্ট কৰি দিছোঁ অলপ সময় ৱেইট কৰিব লাগিব বেছি লুডিং হৈ যাওক হয় হৈ গৈছে ইয়াৰ পিছত দি আছে বেলেগ আপুনি বেলেগ নামটো সদ্যকৈ ইয়াৰ পৰা চিলেক্ট কৰি ল'ব আৰু তলত দি আছে পিনক'ড আপুনি আপোনাৰ পিনক'ডটো এণ্টাৰ কৰি ল'ব পিনক'ডটো এণ্টাৰ কৰাৰ পিছত তলত দি আছে চাওক ছেইম এজ প্ৰেজেণ্ট এড্ৰেছ ত' ফেন যদি আপোনাৰ পাৰমানেণ্ট এড্ৰেছটো প্ৰেজেণ্ট এড্ৰেছলৈ মিল খায় তেতিয়াহ'লে আপুনি ইয়াত ট্ৰিক চিন লগাই দিব আৰু যদি আপোনাৰ বেলেগ হয় তেতিয়াহ'লে আপুনি ইয়াত ইণ্টাৰ কৰি ল'ব কাউণ্টি চিলেক্ট কৰিব ষ্টেট চিলেক্ট কৰিব ডিষ্ট্ৰিক্ট চিলেক্ট কৰিব চিলেক্ট কৰি দিব আৰু যদি আপোনাৰ চেম হয় তেতিয়াহ'লে আপুনি ইয়াত ট্ৰিক্সিনটো লগাই দিব চেম এজ প্ৰেজেণ্ট এড্ৰেছ এইটো ক্লিক কৰি দিয়াৰ লগে লগে এইটো আপডেট হৈ যাব আৰু আপুনি ছাবমিটত ক্লিক কৰি দিব আৰু যদি আপোনাৰ বেলেগ কাৰেকশ্যন কৰিবলৈ আপুনি নট ক্লিক কৰি দিব আৰু ন'ট ক্লিক কৰাৰ পিছত এনেকুৱা ইণ্টাৰভেছটো আহি যাব আৰু যদি আপুনি এবাৰ চেক কৰিব বিচাৰে যে আপোনাৰ আপডেট হৈছে নে হোৱা নাই এড্ৰেছটো আপুনি ৰিজিভ জেড্ৰেছত ক্লিক কৰি দিব ক্লিক কৰাৰ পিছত আৰু অলপ সময় ৱেইট কৰিব লাগিব অলপ ল'ডিং হৈ আছে আৰু এতিয়া আপুনি দেখিব পাৰিব যে আপোনাৰ এড্ৰেছটো আপডেট হৈছে নে হোৱা নাই অৰ্থাৎ আপোনাৰ এড্ৰেছটো কাৰেকশ্যন হৈছে নে হোৱা নাই যদি হৈছে তেতিয়াহ'লে আপুনি আকৌ এবাৰ ছাবমিনত ক্লিক কৰি আপুনি কম্প্লেট কৰিব পাৰিব আৰু অলপ সময় বেট কৰিব লাগিব পে'ষ্টটো লুডিং হৈ যাওক মই আপোনাক দেখুৱাই আছোঁ হয় এতিয়া চাওক প্ৰেজেণ্ট এড্ৰেছ আৰু পাৰ্মানেণ্ট এড্ৰেছটো দুয়োটা আপডেট হৈ গৈছে ইয়াত আপডেট দেখুৱাই আছোঁ তাত কাৰেকশ্যন হৈ গৈছে ইয়াত আপুনি আই কনফাৰ্ম দা এভৱ চেঞ্জত আপুনি ক্লিক কৰি দিব আৰু ইংলিছ লেংগুৱেজ চেম আপুনি আই কনফাম দা এভৱ চেঞ্জেছ ক্লিক কৰি দিব আৰু চাবমিত ক্লিক কৰি দিব ছাবমিতত ক্লিকত যদি আপুনি চিয়ৰ হয় তেতিয়াহ'লে আপুনি য়েছত ক্লিক কৰিব যদি আপোনাক কিবা কাৰেকশ্যন কৰিব লাগে বাকী আছে বা আপোনাৰ ডাউট আছে তেতিয়াহ'লে আপুনি ন'ট ক্লিক কৰিব আৰু বাকীখিনি চাই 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 ল'ব মই এতিয়া য়েছত ক্লিক কৰি দিছোঁ এতিয়া মোৰ ৰিচিপটো জেনেৰেশ্যন হৈ যাব অলপ সময় ৱাট কৰিব লাগিব পেচটো লুডিং হৈ যাওক মই আপোনাক ৰিচিপ্ট দেখুৱাম ত' ফ্ৰেণ্ড ওচক ৰিচিপ্ট নাম্বাৰটো আহি গৈছে আপুনি ডাউনলোড ৰিচিপত ক্লিক কৰি দিব ডাউনলোড ৰিচিপত ক্লিক কৰাৰ লগে লগে ৰিচিপ্টটো ডাউনলোড হৈ যাব এতিয়া মই আপোনাৰ ৰিচিপ্টটো অপেন কৰি দেখুৱাম ইয়া চক ৰিচিপ্ট আহি গৈছে মোৰ এ চাওক এই ৰিচিপখন আপুনি প্ৰিণ্ট আউট কৰাই ল'ব ত' ফেণ্ডছ এই ভিডিঅ'টো দেখুৱাৰ দৰে আপুনি আপোনাৰ এড্ৰেছটো কাৰেকশ্যন কৰিব পাৰিব কালি আকৌ লগ পাৰ আজি ইমানতে সামৰণি মাৰিলোঁ